As a Democrat, BJP Karjoner Bahok Hobha on Sito Hobor, dinner a carbotar, Lokiloki on Sito Hoboy by Tokonaro, a Mokomon to Graki on Hokrohon Koriboy by Tokot, or a Mohutot, a Democrat deposit a say, a Marhangbadi Corna Fokon, Mapunapana Corna Fokon or Solagoso, Hokorna Fokon, Bunapanapan or Solakiso, as yet to BJP Karjoner Bahok Hobhaji on Sito Hobog, or take a prostate and honor, yet to Mokomon to Graki or Tata Hokrohon Koribo. Hi, Dibukor, a decarnate or Kisuma Pasota Unusto Hobo, BJP Rajik, Bodito, Hobha, Hobhat, Price Solicon, Hanganik, Zilla, Hanganik, Zilla, Hobari Hokolo Posit Takebo, Bivino, because of the Hobari Hokolo Posit Hobo, Bivino, Hokolo Posit Hibuma, as on BJP, before Assam, Apnapa, the name of the Hoka, the body talk, I don't know about Hoba and Stahobo, the book or tea candy, a tick of me. হয় এখন নিশ্চিত ভাবে আমাৰ ৰাজ্যিক পৰ্যায়ত এখন গুৰুত্বপূৰ্ণ সভা বৰ্ধিত বিষয়ববীয় সভা আৰু এখন সভাত আমাৰ অসমৰ আটাইখন জিলাৰ জিলা সভাপতিক সম্মুখ কৰি ৰাজ্যিক বিষয়ববীয়া আৰু প্ৰতিখন জিলাৰ প্ৰভাৰী সহপ্ৰভাৰী মন্ত্রী সাংসদ বিধায়ক সকলোৱে উপস্থিত থাকিব আৰু যোৱা এমাহমানৰ আগতে আমাৰ যিখন ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভা হৈছিল তাত বিভিন্ন আমাৰ বিষয় সিদ্ধান্ত হৈছিল আলোচনা হৈছিল আমাৰ ৰাজ্যিক পৰ্যায়ত এটা বিশ্লেষণ কৰিব উদ্দেশ্য কৰি এই সভাখন আয়োজিত কৰিছে আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছো ইয়াতে দেখিছো লাহোৱাল সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকা ডাঙৰী আছে মই তেখেতৰ কাখলে যাব বিচাৰিম আৰু মৰাণ সমষ্টিৰ বিধায়ক আছে তেওঁলোকক মই কাখলে যাব বিচাৰিম আমাৰ মৰাণ সমষ্টিৰ বিধায়ক আছে মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰক গৈ পৰা মই জানিব বিচাৰো আজি আপোনালোকৰ এই যে ডিব্ৰুগড় বৰ্ধিত কাৰ্যনিৰ্বাহক সভাখন ৰাজ্য কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত হ'ব ইয়াতে মুখ্যমন্ত্ৰীও আহি আমি প্ৰথমতে আমাৰ দলৰ নেতৃবৃন্দ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতৃবৃন্দৰ লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰথমতে ডিব্ৰুগড়লৈ আমি আদৰণি জনাইছো দ্বিতীয় কথা হ'ল যে আমাৰ এই কাৰ্যনিৰ্বাহক সভাখন গতানুগতিক এখন সভা সাংগঠনিক সভা হয় গতিকে দলে এই কাৰ্য বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত আমাৰ লোকেল মন্ত্ৰী সাংসদ বিধায়কসকলো উপস্থিত থাকিব দলৰ সমূহ বিষয়ববীয়া উপস্থিত থাকিব এই সভাত নিশ্চিতভাৱে দলৰ নেতৃবৃন্দই আমাক মাৰ্গদৰ্শন কৰিব যে আগন্তুক দিনবিলাকত সংগঠনটোক আমি কেনেধৰণে শক্তিশালী কৰিম সমূহত আমাৰ পঞ্চায়ত নিৰ্বাচন আছে লোকসভা নিৰ্বাচন আছে এইবিলাকৰ প্ৰতি লক্ষ্য ৰাখি সংগঠনটোক আৰু অধিক শক্তিশালী আৰু মজবুত ৰূপত কেনেকৈ ৰাইজৰ মাজলৈ লৈ যোৱা হ'ব এই কথাখিনিৰ ওপৰতে বিস্তৃতভাৱে মাৰ্গদৰ্শন হ'ব আৰু অসমৰ জ্বলন্ত যিবিলাক সমস্যা আছে এই জ্বলন্ত সমস্যাবিলাকৰ ওপৰত নিশ্চয় আলোকপাত হ'ব আৰু সমস্যাবিলাক কেনেধৰণে সমাধান কৰা হ'ব এই কথাখিনিৰ ওপৰতো তেখেতলোকে দিক নিৰ্ণায়ক কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিব মই ভাবোঁ যে এই সভাখনে আমাক আগন্তুক দিনত বহু সুসংবাদ কঢ়িয়াই আনিব বিভিন্ন ঠাইৰ ওলাইছে যে বিভিন্ন মিডিয়াত প্ৰকাশ পাইছে আপোনালোকে হয়তো যি মিত্ৰজোঁট এ জি পি বা অইন দলৰ লগত যি মিত্ৰজোঁট আছে হয়তো এইবাৰ নহ নাথাকিব কিন্তু তেনেকুৱা ধৰণৰ কোনো আলোচনা এতিয়ালৈকে আমাৰ এন ডি এ বা আমাৰ মিত্ৰজোঁটৰ মাজত কোনো ধৰণৰ তেনেকুৱা সংঘাত কোনো ধৰণৰ আলোচনা বিলোচনা আমি দেখা নাই গতিকে মই নাভাবোঁ যে এতিয়াই তেনেকুৱা ধৰণৰ সিদ্ধান্ত হ'ব গতিকে যি হ'ব আমাৰ সকলো সিদ্ধান্ত কেন্দ্ৰীয় নেতৃত্বৰ যোগেদি হয় গতিকে কেন্দ্ৰীয় নেতৃত্বই যেনেধৰণে আমাক লগ লাগি থাকিব দিলে আমি লগ লাগি থাকিম যদি বেলেগকৈ থাকিব লাগে তো বেলেগকৈ থাকিম কিন্তু মুঠৰ ওপৰত এতিয়ালৈকে আমাৰ মিত্ৰজোঁটৰ মাজত কোনো ধৰণৰ সংঘাত নাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত সুন্দৰভাৱে আমাৰ চৰকাৰ চলি আছে আমাৰ দল এই মিত্ৰজোঁট চলি আছে গতিকে মই ভাবোঁ যে মিত্ৰজোঁটে সুন্দৰভাৱে আগলৈকৈ কাম কৰি থাকিব আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ লাহোৱাল সমষ্টিৰ বিধায়ক আছে বিনোদ হাজৰিকা ডাঙৰী আছে মই আপোনাৰ পৰা জানিব বিচাৰোঁ আজি যি বৰ্ধিত কাৰ্যনিৰ্বাহক অনুষ্ঠিত হ'ব ডিব্ৰুগড় এই ডিব্ৰুগড় জিলাত মুঠতে আপোনালোকৰ জিলাত বা আমাৰ জিলাত আপুনি কি ক'ব না মই পোনপ্ৰথমে আমাৰ মাননীয় ৰাজ্যিক সভাপতি তথা ৰাজ্যিক বিষয়ববীয়াসকল সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু ডিব্ৰুগড়ত প্ৰথমবাৰৰ কাৰণে বৰ্ধিত বিষয়ববীয়া সভাখন ডিব্ৰুগড়ত অনুমোদন জনোৱাৰ কাৰণে আৰু মই ভাবোঁ যে লাহোৱাল ডিব্ৰুগড় জিলাৰ সাতটা বিধানসভা সমষ্টিৰ লগতে লাহোৱাল আৰু ডিব্ৰুগড় বিধানসভা সমষ্টিও ইয়াৰ পৰা যথেষ্ট সাংগঠনিক দিশত সফলতা লাভ কৰিব কাৰণ এইকাৰণেই যিহেতু ৰাজ্যিক বিষয়ববীয়াসকলে এটা সিদ্ধান্ত লৈ আহিছে যে তেওঁলোকে আজি সভাখন শেষ হোৱাৰ পিছতেই মোৰ লাহোৱাল বিধানসভা সমষ্টিত বিগত নিৰ্বাচনবিলাকত আমি কিছু ক'ৰবাত কম ভোট পাইছিলোঁ সেই কম পোৱা কাৰণবিলাক এনালাইচিছ কৰি আগন্তুক দিনত সেই বুথবিলাকৰ দলৰ সাংগঠনিক ভেটি সক্ৰিয় কৰিবৰ কাৰণে কি ভূমিকা আমি ল'ব লাগিব গোটেই ৰিপৰ্টখিনি আমাৰ ৰাজ্যিকলৈকে যাব তাৰপিছত আমি ভাবোঁ যে সেই বুথকেইটাত যিকেইটাত আমাৰ কিছু আমি কম ভোট পাইছিলোঁ বিগত নিৰ্বাচনত তাৰপৰা আমি লাভান্বিত হ'ম আৰু লগতে দলৰ কাৰ্যকৰ্তাসকলো
বা আমাৰ যেহেতু যদিও অফিচ বিয়েছ তে আমাৰ কিছু সংখ্যক দলৰ মূল মূল কাৰ্যকৰ্তা যেহেতু ডিব্ৰুগড় জিলাৰ তেওঁলোকো আজি আহিছে আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে সম্বোধন কৰা সভাখনত তেওঁলোক থাকিব ইয়াৰ পৰা তেওঁলোকে যথেষ্ট উৎসাহী হ'ব বুলি মই আশা কৰিছোঁ আৰু অনাগত দিনত দলৰ সাংগঠনিক ভেটি ডিব্ৰুগড় জিলাত আৰু সক্ৰিয়তাৰে আগবাঢ়ি যাব বুলি মোৰ দৃঢ় বিশ্বাস আছে আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ সহযোগীয়ে দেখুৱাই আছে পৰিৱেশটো এই কিছু সময় পাছতে এই সভাখন অনুষ্ঠিত হ'ব বৰ্ধিত যি ৰাজ্যিক কাৰ্যনিৰ্বাহক বৈঠক এই বৈঠকখন অনুষ্ঠিত হ'ব ডিব্ৰুগড় টি কাৰ্ণ্টিত আৰু ইতিমধ্যে তেওঁলোকে ব্ৰেকফাষ্ট যি আৰম্ভ কৰি আছে আৰু মোক সহযোগীয়ে সন্মুখ ভাগলৈ মই যাবলৈ চেষ্টা কৰিছোঁ সন্মুখ ভাগত বিভিন্ন তেওঁলোকৰ দলৰ নেতাসকল আহি আছে অসম পৰ্যটন বিভাগৰ চেয়াৰমেন আছে ঋতুপূৰ্ণ বৰুৱা মই আপোনাৰ পৰা জানিব বিচাৰোঁ আজিৰ কাৰ্যনিৰ্বাহক সভাখন ডিব্ৰুগড় জিলাত বিশেষকৈ আমাৰ জিলাত বা আপোনালোকৰ জিলাতে অনুষ্ঠিত হ'ব কি অনুভৱ এই সময়ত প্ৰথম কথা এই আমাৰ ভাৰতীয় জনতা পাৰ্টি সংগঠনৰ বাবে এইখন যিখন বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ইয়াতে সংগঠনৰ সম্পৰ্কত বিতংকৈ বিশদভাৱে বুথৰ পৰা আমাৰ কাৰ্যকৰ্তাসকলৰ কাৰ্যাৱলী আমাৰ কাৰ্যকৰ্তা কেনেধৰণে কাম কৰা উচিত বুথত কি পৰ্যায়ত কাম কৰা যায় সম্পূৰ্ণ কৌশলখিনি আচলতে এই বৰ্ধিত কাৰ্যনিৰ্বাহকৰ সভাতে হয় আৰু অত্যন্ত এই কাৰ্যনিৰ্বাহক আমাৰ খুব লিমিটেড মানুহ কাৰ্যভাৱে অকল আমাৰ যিখন বিষয়বাবে তেওঁৰ উপস্থিত থাকিব জিলাৰ সভাপতিসকল উপস্থিত থাকিব আৰু যিসকল প্ৰভাৰী আৰু সহপ্ৰভাৰী তেওঁলোকো উপস্থিত থাকিব গতিকে সংগঠনৰ সকলো খুনীয়াকৈ আলোচনা হ'ব গতিকে ডিব্ৰুগড় এইখন সভাৰ যোগেদি অনাগত সময়ত ভাৰতীয় জনতা পাৰ্টিৰ সংগঠন কেনেকৈ কোনটো ধাৰাত কোনটো গতিত কোনটো ৱেট লৈ যাব আচলতে ইয়াতে সম্পূৰ্ণভাৱে আলোচনা হ'ব সন্ধিয়া সময়ত মাননীয় মুখ্যমন্ত্ৰী আহিব আমাৰ ভৱেশ কলিতা গাঁৱৰ সন্ধিয়া সময়ত পাছতে পাবহি ফণেন্দ্ৰ শৰ্মা আৰু সংগঠনৰ গোটেইখিনি ব্যক্তিয়ে উপস্থিত থাকিব আগন্তুক কেইবাটাও গুৰুত্বপূৰ্ণ এটা এক হ'ল বুথ সৃষ্টিকৰণ আমি কিয়নো লোকসভা নিৰ্বাচন এইবাৰ আমি অসমত আটাইকেইটা লোকসভা ছিটে আমি দখল কৰাৰ পৰিকল্পনা কৰোঁ